নমস্কাৰ আজিৰ ভিডিঅ'টোৰ যোগেদি আমি জানি লওঁ আহক স্বামীস্তিৰ দুয়ো দুয়োৰে পুথি বেছি আকৰ্ষিত কেনেকৈ হ'ব পাৰিব ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব স্বামীস্ত্ৰীৰ মাজত যে কোনো হাঁহি কাজিয়া নহয় তেনে কথা কতো শুনা নাযায় নিজৰ দাঁত উঠতো কেতিয়াবা অজানিতে ঘৰখন হয় মাজে সময়ে খুত খাট সৰু সুৰা কাজিয়া লাগিলে কাঁইজিয়াৰ খন্তেক পিছত দুয়োৰে আকৌ হাঁহি ধেমালি কৰিবলৈ যত্ন কৰিব লাগে এনে কৰিলে দুয়োৰে দুয়োৰে প্ৰতি বেছি আকৰ্ষিত হৈ পৰে কাঁইজিয়াৰ কথা পাহৰিব বেয়া ভাৱবোৰো অন্তৰৰ পৰা ধুই নিকা কৰিব পাৰিব কিন্তু কাঁইজিয়া লগাৰ পাছত বিচ্ছেদৰ ম্যাদ যদি বাঢ়ি যায় অৰ্থাৎ দুই তিনিদিন দুইৰে যদি মাত বোল নাথাকে তেতিয়া সৰু কাঁইজে ভীষণ ৰূপ ধাৰণ কৰি নানা অপ্ৰীতিকৰ ঘটনা ঘটাব পাৰে সেইকাৰণে খুব সাৱধান হোৱাটো দৰকাৰ স্বামীয়ে স্ত্ৰীৰ আগত তেওঁৰেই গুণ বখানিলে অসৎ চৰিত্ৰৰ স্ত্ৰিকো সৎ পথলৈ আনিব পাৰি বুলি বহু যৌনবিদে কয় স্বামীয়ে কেতিয়াও নিজৰ স্ত্ৰীৰ আগত মিছা কথা ক'ব নালাগে আৰু কেতিয়াও ঠগ প্ৰবঞ্চনা কৰিব নালাগে মিছা কোৱা আৰু ঠগ প্ৰবঞ্চনা কৰা কেনেবাকৈ গম পালে স্বামীৰ প্ৰতি থকা বিশ্বাস ভাঙি চুৰমাৰ হৈ যাব পাৰে বুলি বহু যৌনবিদে ভাবে লাজুকী লতাৰ স্পৰ্শ কৰা মাত্ৰেই যেনেকৈ লেৰেলি যায় তেনেকৈ স্বামীৰ অভদ্ৰ ব্যৱহাৰত স্ত্ৰীৰ মন তেনেকৈ মৰহি যায় আৰু স্বামীৰ প্ৰতি অনিদ্ৰা জন্মে মানুহ মাত্ৰেই দুখ গুণ থাকিবই স্ত্ৰীয়ে কেতিয়াবা কোনো দূষণীয় কাম কৰিলে মাৰধৰ গালিগালাজ নকৰি সুস্থ মগজেৰে স্ত্ৰীৰ দুখ আঙুলিয়াই দি ভৱিষ্যতে তেনে দূষণীয় কাম নকৰিবলৈ সকিয়নি দিয়াটো উচিত দুখ পালে মাৰধৰ বা গালিগালাজ পাৰিলে স্ত্ৰীয়ে স্বামীক বেয়া পাব আৰু সঘনাই স্বামীৰ পৰা তেনে ব্যৱহাৰ পালে স্বামীক নমনা হব সেইদৰে দুখ পালে স্বামীৰ নীৰৱে সহ্য কৰি যোৱাটো অন্যায় কিয়নো কোনোৱে নিজেই নিজৰ দুখৰ কথা সহজতে গম নাপায় আৰু একেটা দুখকে বাৰে বাৰে কৰি যায় অজানিতে হয়তো তেনে কাৰণত এদিন স্বামীস্ত্ৰীৰ মাজত ঘূৰ কণ্ডল সৃষ্টি হ'ব পাৰে